এইবাৰ মহানগৰীটো খিলঞ্জিয়াৰ ওপৰত চলিল আক্ৰমণ মহানগৰীৰ চেণ্ট্ৰেল মলত দুই কৰ্মচাৰীক প্ৰহাৰ তিনি বহিৰাগত যুৱকৰ উত্তেজনাময় পৰিস্থিতিৰ মাজতে আক্ৰমণকাৰী তিনি যুৱকক লপা থপা দি গতালে আৰক্ষী ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া খিলঞ্জিয়াৰ ওপৰত চলিছে আক্ৰমণৰ ঘটনা উজনি অসমত ঘটা একাধিক ঘটনাৰ পিছত এইবাৰ মহানগৰীত বহিৰাগত লোকৰ প্ৰহাৰৰ সন্মুখীন হ'ল দুজন অসমীয়া যুৱক দেওবাৰৰ নিশা খ্ৰীষ্টান বস্তিৰ চেণ্ট্ৰেল মলত পাৰ্কিঙৰ দায়িত্বত আছিল অসমীয়া যুৱক দুগৰাকী কিন্তু হঠাতে কোনো এক কথাত তিনিগৰাকী বহিৰাগত যুৱকৰ কথাৰ কটাকটি হয় মলটোত পাৰ্কিঙৰ দায়িত্বত থকা কৰ্মচাৰী দুগৰাকীৰ সৈতে পৰৱৰ্তী সময়ত বহিৰাগত যুৱককেইজনে বেয়াকৈ মাৰপিট কৰে দুই যুৱকক ইয়াৰ পিছতেই মলটোৰ চৌহদত পৰিস্থিতি উত্তপ্ত হৈ পৰে মই কি কৰিম মইতো এৰে ষ্টাফ নহয় মই এৰে পাৰ্কিঙৰ মানুহ নহয় মই খালি কামহে কৰোঁ ইয়াতে দুখত ক'ত পাইছিলো পেটত নাছিল মই জানো মেডিকেল কেইজন আছিলে দাদা কেইজন আছিলে দাদা কেইজন আছিলে চাৰিজন আছিল চাৰিজন বহিৰাগতৰ এনে গুণ্ডামীৰ বিৰুদ্ধে একাংশ লোকে ওলাই আহি আক্ৰমণকাৰী যুৱক তিনিজনক আবদ্ধ কৰি লপা থপা দিয়াৰ লগতে পিছত দিছপুৰ আৰক্ষীক চমজাই দিয়ে ইফালে শিৱসাগৰ আৰু তিনিচুকীয়াৰ পিছত এইবাৰ ডিব্ৰুগড়তো অনা অসমীয়াৰ হাতত অপমানিত হ'ল অসমীয়া মহিলা ডিব্ৰুগড়ৰ কুমাৰণীচিগাস্থিত নেক্সা ছাৰ্ভিচ চেণ্টাৰৰ নিকেত কুমাৰ বুধিয়া নামৰ প্ৰবন্ধকগৰাকীয়ে সেই ছাৰ্ভিচ চেণ্টাৰতে কৰ্মৰত এগৰাকী অসমীয়া মহিলা কৰ্মচাৰীক অশ্লীল ভাষাৰে গালি গালাজ কৰাৰ লগতে মানসিক হাৰাশাস্তি কৰাৰ অভিযোগ এই ঘটনাৰ পিছতে বৰবৰুৱা আৰক্ষী থানাত এজাহাৰ দাখিল কৰে ভুক্তভোগী মহিলাগৰাকীয়ে ঘটনাস্থলীত জাতীয় সংগঠনৰ একাংশ সদস্য উপস্থিত হৈ প্ৰতিষ্ঠানটো ঘেৰাও কৰাৰ পিছতে আৰক্ষী উপস্থিত হৈ আটক কৰে প্ৰবন্ধক নিকেত বুধিয়া চবৰ আগতে মোক আঙুলি টুৱাই কিনে মোক কেৰেক্টাৰৰ ওপৰত কথা কৈছে তেনেকৈ তেনেকৈ মই ক'লোঁ যেতিয়া সি কৈছে ৰ'বা মই গৈ আছোঁ সি আহিলে অহাৰ পিছত আমি গ'লোঁ থানালৈ গৈ যেতিয়া আইনী ব্যৱস্থা ল'লোঁ ডি এছ পি মেম আহিলে ডি এছ পি মেমৰ লগত আহিলে ইয়াত আহি পেলাই আমাৰ যিখিনি মানুহৰ আগত কথা কৈছিলে সেই মানুহখিনি ষ্টেটমেণ্ট ল'লে লৈ পেলাই আকৌ থানালৈ গ'লোঁ থানালৈ যোৱাৰ পিছতে সেই মানুহজনে অলপো নিজৰ ভুলটো ৰিয়েলাইজে নকৰিলে কোনো ছাপৰ্ট নকৰিলে মানে মোক এতিয়া যি যদি মোক ছাপৰ্ট কৰিব আছে মই আইনৰ ওচৰত গৈছোঁ যেতিয়া আইনে মোক মানে উচিত ন্যায়টো দিব লাগে ডিব্ৰুগড়ৰ পৰা জেচি মাহমেদৰ সহযোগত গুৱাহাটীৰ পৰা বীৰেঞ্জী কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এইবাৰ মহানগৰীটো খিলঞ্জিয়াৰ ওপৰত চলিল আক্ৰমণ মহানগৰীৰ চেণ্ট্ৰেল মলত দুই কৰ্মচাৰীক প্ৰহাৰ তিনি বহিৰাগত যুৱকৰ উত্তেজনাময় পৰিস্থিতিৰ মাজতে আক্ৰমণকাৰী তিনি যুৱকক লপা থপা দি গতালে আৰক্ষী ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া খিলঞ্জিয়াৰ ওপৰত চলিছে আক্ৰমণৰ ঘটনা উজনি অসমত ঘটা একাধিক ঘটনাৰ পিছত এইবাৰ মহানগৰীত বহিৰাগত লোকৰ প্ৰহাৰৰ সন্মুখীন হ'ল দুজন অসমীয়া যুৱক দেওবাৰৰ নিশা খ্ৰীষ্টান বস্তিৰ চেণ্ট্ৰেল মলত পাৰ্কিঙৰ দায়িত্বত আছিল অসমীয়া যুৱক দুগৰাকী কিন্তু হঠাতে কোনো এক কথাত তিনিগৰাকী বহিৰাগত যুৱকৰ কথাৰ কটাকটি হয় মলটোত পাৰ্কিঙৰ দায়িত্বত থকা কৰ্মচাৰী দুগৰাকীৰ সৈতে পৰৱৰ্তী সময়ত বহিৰাগত যুৱককেইজনে বেয়াকৈ মাৰপিট কৰে দুই যুৱকক ইয়াৰ পিছতেই মলটোৰ চৌহদত পৰিস্থিতি উত্তপ্ত হৈ পৰে মই কি কৰিম মইতো এৰে ষ্টাফ নহয় মই এৰে পাৰ্কিঙৰ মানুহ নহয় মই খালি কামহে কৰোঁ ইয়াতে দুখত ক'ত পাইছিলো পেটত নাছিল মই জানো মেডিকেল কেইজন আছিলে দাদা কেইজন আছিলে দাদা কেইজন আছিলে চাৰিজন আছিল চাৰিজন বহিৰাগতৰ এনে গুণ্ডামীৰ বিৰুদ্ধে একাংশ লোকে ওলাই আহি আক্ৰমণকাৰী যুৱক তিনিজনক আবদ্ধ কৰি লপা থপা দিয়াৰ লগতে পিছত দিছপুৰ আৰক্ষীক চমজাই দিয়ে ইফালে শিৱসাগৰ আৰু তিনিচুকীয়াৰ পিছত এইবাৰ ডিব্ৰুগড়তো অনা অসমীয়াৰ হাতত অপমানিত হ'ল অসমীয়া মহিলা ডিব্ৰুগড়ৰ কুমাৰণীচিগাস্থিত নেক্সা ছাৰ্ভিচ চেণ্টাৰৰ নিকেত কুমাৰ বুধিয়া নামৰ প্ৰবন্ধকগৰাকীয়ে সেই ছাৰ্ভিচ চেণ্টাৰতে কৰ্মৰত এগৰাকী অসমীয়া মহিলা কৰ্মচাৰীক অশ্লীল ভাষাৰে গালি গালাজ কৰাৰ লগতে মানসিক হাৰাশাস্তি কৰাৰ অভিযোগ এই ঘটনাৰ পিছতে বৰবৰুৱা আৰক্ষী থানাত এজাহাৰ দাখিল কৰে ভুক্তভোগী মহিলাগৰাকীয়ে ঘটনাস্থলীত জাতীয় সংগঠনৰ একাংশ সদস্য উপস্থিত হৈ প্ৰতিষ্ঠানটো ঘেৰাও কৰাৰ পিছতে আৰক্ষী উপস্থিত হৈ আটক কৰে প্ৰবন্ধক নিকেত বুধিয়া
সবর আগতে মোক আঙুলি টুয়াই কিনে মোক ক্যারেক্টারের উপর কথা কইছে তেনেকে তেনেকে মই কলো যেতিয়া তেতিয়া হি কইছে রবা মই গয়ে আছো হি আহিলে আহা পিছত আমি গলো থানালে থানালে গয়ে যেতিয়া আইনি ব্যবস্থা ললো ডিএসপি ম্যাম আহিলে ডিএসপি ম্যাম লগত আহিলে ইয়াত আহি পেলাই আমাৰ যিখিনি মানুহৰ আগত কথা কৈছিলে সেই মানুহখিনি ষ্টেটমেণ্ট ললে লৈ পেলাই আকৌ থানালে গলো থানালে যোৱাৰ পিছত সেই মানুহজনে অলপ নিজৰ ভুলটো ৰিয়েলাইজে নকৰিলে কোনো ছাপোৰ্ট নকৰিলে মানে মোক এতিয়া যি যদি মোক ছাপোৰ্ট কৰিব আছে মই আইনৰ ওচৰত গৈছোঁ যেতিয়া আইনে মোক মানে উচিত ন্যায়টো দিব লাগে ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদৰ সহযোগত গুৱাহাটীৰ পৰা বীৰেঞ্জী কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।